মই কংগ্রেস দলে তেওঁলোকৰ ডেইলি অ্যাক্টিভিটি ব্লক বা তেওঁলোকৰ অ্যাক্টিভিটি চলাই থাকিব মই দেখিছোঁ কিবা হাতত হাত জোৰ ধৰণৰ কিবা এটা অ্যাক্টিভিটি কৰিব বিচাৰিছে মোৰ এটা সন্দেহ প্ৰকাশ কৰিছোঁ যে কথাটো এনেকুৱা যে গুৱাহাটীত যেতিয়া তেওঁলোকৰ ভাৰত জোৰ হ'ল তেতিয়া তেওঁলোকৰ যিজন মেইন মানুহ আছিলে কোঅৰ্ডিনেটৰজনৰ পকেট মাৰি দিলে গতিকে তেওঁলোকে এইবাৰ হাতত হাত ধৰি যাতে পকেট মাৰিব নোৱাৰে তেনেকুৱা এটা যাত্ৰা কৰিব যেন মোৰ লাগিছে কাৰণ ইয়াতে পকেট মাৰি দিলে গতিকেতো হাতত হাত ধৰি থাকিলে অন্তত পকেট মাৰিব নোৱাৰিব সেইকাৰণে চাগে বৰাকত তেওঁলোকে সন্দেহ কৰিলে আৰু পকেট মাৰি ওলাই যাব পাৰে বুলি এনেকুৱা ধৰণৰ হাতে হাত ধৰা এটা প্ৰগ্ৰেম কৰিছে মোৰ তেনেকুৱা যেনে লাগিছে বাকী হোৱাৰ পিছত ক'ম কি আৰম্ভ হয় কিমান মানুহ হয় তেতিয়া ক'ম মই কংগ্ৰেছ দলে তেওঁলোকৰ ডেইলি এক্টিভিটিবিলাক বা তেওঁলোকৰ এক্টিভিটি চলাই থাকিব মই দেখিছোঁ কিবা হাতত হাত জোৰ ধৰণৰ কিবা এটা এক্টিভিটি কৰিব বিচাৰিছে মোৰ এটা সন্দেহ প্ৰকাশ কৰিছোঁ যে কথাটো এনেকুৱা যে গুৱাহাটীত যেতিয়া তেওঁলোকৰ ভাৰত জোৰ হ'ল তেতিয়া তেওঁলোকৰ যিজন মেইন মানুহ আছিলে কোঅৰ্ডিনেটৰজনৰ পকেট মাৰি দিলে গতিকে তেওঁলোকে এইবাৰ হাতত হাত ধৰি যাতে পকেট মাৰিব নোৱাৰে তেনেকুৱা এটা যাত্ৰা কৰিব যেন মোৰ লাগিছে কাৰণ ইয়াতে পকেট মাৰি দিলে গতিকেতো হাতত হাত ধৰি থাকিলে অন্তত পকেট মাৰিব নোৱাৰিব সেইকাৰণে চাগে বৰাকত তেওঁলোকে সন্দেহ কৰিলে আৰু পকেট মাৰি ওলাই যাব পাৰে বুলি এনেকুৱা ধৰণৰ হাতে হাত ধৰা এটা প্ৰগ্ৰেম কৰিছে মোৰ তেনেকুৱা যেনে লাগিছে বাকী হোৱাৰ পিছত ক'ম কি আৰম্ভ হয় কিমান মানুহ হয় তেতিয়া ক'ম মই কংগ্ৰেছ দলে তেওঁলোকৰ ডেইলি এক্টিভিটিবিলাক বা তেওঁলোকৰ এক্টিভিটি চলাই থাকিব মই দেখিছোঁ কিবা হাতত হাত জোৰ ধৰণৰ কিবা এটা এক্টিভিটি কৰিব বিচাৰিছে মোৰ এটা সন্দেহ প্ৰকাশ কৰিছোঁ যে কথাটো এনেকুৱা যে গুৱাহাটীত যেতিয়া তেওঁলোকৰ ভাৰত জোৰ হ'ল তেতিয়া তেওঁলোকৰ যিজন মেইন মানুহ আছিলে কোঅৰ্ডিনেটৰজনৰ পকেট মাৰি দিলে গতিকে তেওঁলোকে এইবাৰ হাতত হাত ধৰি যাতে পকেট মাৰিব নোৱাৰে তেনেকুৱা এটা যাত্ৰা কৰিব যেন মোৰ লাগিছে কাৰণ ইয়াতে পকেট মাৰি দিলে গতিকেতো হাতত হাত ধৰি থাকিলে অন্তত পকেট মাৰিব নোৱাৰিব সেইকাৰণে চাগে বৰাকত তেওঁলোকে সন্দেহ কৰিলে আৰু পকেট মাৰি ওলাই যাব পাৰে বুলি এনেকুৱা ধৰণৰ হাতে হাত ধৰা এটা প্ৰগ্ৰেম কৰিছে মোৰ তেনেকুৱা যেনে লাগিছে বাকী হোৱাৰ পিছত ক'ম কি আৰম্ভ হয় কিমান মানুহ হয় তেতিয়া ক'ম মই কংগ্ৰেছ দলে তেওঁলোকৰ ডেইলি এক্টিভিটিবিলাক বা তেওঁলোকৰ এক্টিভিটি চলাই থাকিব মই দেখিছোঁ কিবা হাতত হাত জোৰ ধৰণৰ কিবা এটা এক্টিভিটি কৰিব বিচাৰিছে মোৰ এটা সন্দেহ প্ৰকাশ কৰিছোঁ যে কথাটো এনেকুৱা যে গুৱাহাটীত যেতিয়া তেওঁলোকৰ ভাৰত জোৰ হ'ল তেতিয়া তেওঁলোকৰ যিজন মেইন মানুহ আছিলে কোঅৰ্ডিনেটৰজনৰ পকেট মাৰি দিলে গতিকে তেওঁলোকে এইবাৰ হাতত হাত ধৰি যাতে পকেট মাৰিব নোৱাৰে তেনেকুৱা এটা যাত্ৰা কৰিব যেন মোৰ লাগিছে কাৰণ ইয়াতে পকেট মাৰি দিলে গতিকেতো হাতত হাত ধৰি থাকিলে অন্তত পকেট মাৰিব নোৱাৰিব সেইকাৰণে চাগে বৰাকত তেওঁলোকে সন্দেহ কৰিলে আৰু পকেট মাৰি ওলাই যাব পাৰে বুলি এনেকুৱা ধৰণৰ হাতে হাত ধৰা এটা প্ৰগ্ৰেম কৰিছে মোৰ তেনেকুৱা যেনে লাগিছে বাকী হোৱাৰ পিছত ক'ম কি আৰম্ভ হয় কিমান মানুহ হয় তেতিয়া ক'ম মই কংগ্ৰেছ দলে তেওঁলোকৰ ডেইলি এক্টিভিটিবিলাক বা তেওঁলোকৰ এক্টিভিটি চলাই থাকিব মই দেখিছোঁ কিবা হাতত হাত জোৰ ধৰণৰ কিবা এটা এক্টিভিটি কৰিব বিচাৰিছে মোৰ এটা সন্দেহ প্ৰকাশ কৰিছোঁ যে কথাটো এনেকুৱা যে গুৱাহাটীত যেতিয়া তেওঁলোকৰ ভাৰত জোৰ হ'ল তেতিয়া তেওঁলোকৰ যিজন মেইন মানুহ আছিলে কোঅৰ্ডিনেটৰজনৰ পকেট মাৰি দিলে গতিকে তেওঁলোকে এইবাৰ হাতত হাত ধৰি যাতে পকেট মাৰিব নোৱাৰে তেনেকুৱা এটা যাত্ৰা কৰিব যেন মোৰ লাগিছে কাৰণ ইয়াতে পকেট মাৰি দিলে গতিকেতো হাতত হাত ধৰি থাকিলে অন্তত পকেট মাৰিব নোৱাৰিব সেইকাৰণে চাগে বৰাকত তেওঁলোকে সন্দেহ কৰিলে আৰু পকেট মাৰি ওলাই যাব পাৰে বুলি এনেকুৱা ধৰণৰ হাতে হাত ধৰা এটা প্ৰগ্ৰেম কৰিছে মোৰ তেনেকুৱা যেনে লাগিছে বাকী হোৱাৰ পিছত ক'ম কি আৰম্ভ হয় কিমান মানুহ হয় তেতিয়া ক'ম এখন এছ অ' পিক লৈ